তিয়ক বিধানসভা সমষ্টিৰ গ্ৰামাঞ্চলৰ প্ৰায়বোৰ পথৰে এতিয়া দুৰৱস্থা এজাক বৰষুণতেই বিধ্বস্ত হৈ পৰিছে প্ৰায়বোৰ পথ জমৰ যাতনা ভোগী যাতায়ত কৰিবলগীয়া হৈছে ৰাইজে ঠিকাদাৰ আৰু লোক নিৰ্মাণ বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীৰ দায়িত্বহীনতাৰ বাবেই কাম সম্পূৰ্ণ হৈ উঠা নাই বহু পথৰ ঢেঁকী আনি ভৰলোৱা সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰো এতিয়া বিধ্বস্তৰূপ আপোনালোকে পথছোৱা দেখিছে কি ৰূপ লৈছে বাৰিষাই পথছোৱাই দৃশ্যাংশ দেখি অনুমান কৰিব পাৰিছে এই সন্দৰ্ভত আপোনাক আপোনালোকক সবিশেষ জনাব সাংবাদিক ৰিজু কুমাৰ শইকীয়া হয় চাওক অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগ আৰু এই লোক নিৰ্মাণ ব্যাগম লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰীৰ দায়িত্বত আছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকী আৰু যিগৰাকী মুখ্যমন্ত্ৰীক কোৱা হয় দক্ষ আৰু সেইগৰাকী মুখ্যমন্ত্ৰীৰ দায়িত্বত আছে এটা লোক নিৰ্মাণ বিভাগ আৰু লোক নিৰ্মাণ বিভাগৰ কেনে এক অচল অৱস্থা আচলতে সমগ্ৰ অসমখনৰ গ্ৰাম্যাঞ্চলৰ পথসমূহ দেখিলে আচলতে সহজে অনুময় হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ তিয়োগ বিধানসভা সমষ্টিৰ অন্তৰ্গত ৰজাবাৰীৰ ঢেকীয়ানী ভৰালোৱা আৰু তি ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী যিটো পথ প্ৰায় তিনি কিলোমিটাৰ পথ নিৰ্মাণৰ বাবে আজিৰ পৰা প্ৰায় ডেৰ মাহ ডেৰ বছৰ পূৰ্বে ডেৰ বছৰ পূৰ্বে ইয়াৰ এই কামৰ আৰম্ভ কৰিছিল কিন্তু লোক নিৰ্মাণ বিভাগৰ বিষয়া আৰু এই এই পথৰ যি কামৰ বাবে যাক যাক নিবিদা আহ্বান কৰা হৈছিল আৰু নিবিদাৰ বিনিময়ত যিগৰাকী ঠিকাদাৰক দিয়া হৈছিল ঠিকাদাৰগৰাকীৰ দায়িত্ব জ্ঞানীতাৰ বাবে আচলতে এতিয়া ৰাইজে এনেদৰে ফল ভুগিব লগা হৈছে পথৰ ওপৰত পানী আৰু পানী লাহনী আৰু কোৰেৰ সৈতে সিঁচিব লগা হৈছে এনে এক পৰিৱেশৰ সৃষ্টি হৈছে আৰু ইয়াৰ পাছতো আচলতে যিগৰাকী মুখ্যমন্ত্ৰীক দক্ষ বুলি কোৱা হয় সেই দক্ষৰ আচলতে মুখ্যমন্ত্ৰীগৰাকীৰ তত্বাৱধানত থকা যিটো লোক নিৰ্মাণ বিভাগ এই বিভাগৰ আচলতে এয়া এক খোপোলা স্বৰূপ মই এই অঞ্চলৰ এগৰাকী সচেতন যুৱক আছে মই তেওঁৰ কাষলৈ যাব বিচাৰিম কি ক'ব যে ৰাস্তা পথ এটা প্ৰায় তিনি কিলোমিটাৰ পথ তিনি কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণৰ ব্যৱস্থা কৰিছিল আজিৰ পৰা ডেৰ বছৰ পূৰ্বে আজিও তাৰ কাম সম্পূৰ্ণ নহ'ল সম্পূৰ্ণ হোৱাটো দূৰৰ কথা দহ শতাংশ কামো আজি আগ নাবাঢ়িল কি ক'ব পোনপ্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ এইটো ঢেকীয়ানী ভৰলোৱা গাঁৱৰ যিটো তিনি কিলোমিটাৰ পথ আপোনাৰ চাহখাত ভৰলুৱা সংযোগী এই পথটো আপোনাৰ ডেৰ বছৰ হৈ গ'ল ইতিমধ্যে ঠিকাদাৰ গাফিলতিৰ বাবে এইটো সম্পূৰ্ণ কৰিব পৰা নাই এতিয়ালৈকে কি ক'ব ৰাইজৰ ৰাইজে কি আহ্বান জনাইছে আপোনাৰ ৰাইজে আহ্বান জনাইছে যে অতি অতি শীঘ্ৰে এই পথটো নিৰ্মাণ কৰিব লাগে আৰু ঠিকাদাৰ আজিলৈকে ইয়াত মানে ঠিকাদাৰক আপুনি দেখা পোৱা নাই ইতিমধ্যে হয় ধন্যবাদ জনাইছোঁ মই পুনৰবাৰ সেই সামগ্ৰিক দৃশ্য মোৰ ভিডিঅ' ভিডিঅ' জাৰ্ণালিষ্টে দেখুৱাইছে এইয়া সামগ্ৰিক দৃশ্য কেৱল মাত্ৰ তিনি কিলোমিটাৰ পথ ৰাষ্ট্ৰীয় ঘাইপথৰ সৈতে সংযোগী এটা এটা গুৰুত্বপূৰ্ণ পথ প্ৰায় চাৰি পাঁচখন গাঁৱৰ ৰাইজে অহা যোৱা কৰে এই অঞ্চলৰ এই অঞ্চলৰ ৰাইজে আৰু ইয়াৰ পাছতো বিধ্বস্ত্ৰপায় এই পথ এজাক বৰষুণতে এনেদৰে কদৰ্যময় হৈ পৰে আন এজন যুৱক আছে কি ক'ব লোক নিৰ্মাণ বিভাগটো স্বয়ং মুখ্যমন্ত্ৰীগৰাকীৰ হাতত আছে আৰু যিগৰাকী মুখ্যমন্ত্ৰীয়ে দক্ষ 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 মুখ্যমন্ত্ৰী বুলি কোৱা হয় সেই দক্ষ মুখ্যমন্ত্ৰীৰ তত্বাৱধানত থকা লোক নিৰ্মাণ বিভাগৰ বিষয়া কৰ্মচাৰীসকলে হওক বা ঠিকাদাৰৰ এয়া গাফিলতিৰ বাবে আপোনালোকে দুৰ্ভোগ ভুগিব লাগিছে কি ক'ব মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতক আমি এইটোৱে ক'ম যে আজি আমাৰ গাঁৱৰ ৰাইজ যিমানখিনি ইমান কষ্টতে ভুগি আছে দেখিছে এই গাঁৱৰ ৰাইজেই পানী সদায় সিঁচিবলগীয়া হয় ৰাস্তাটোৰ কাৰণে এইটো দেখিছে সকলো অসম ৰাইজ অসম চৰকাৰৰ ৰাইজে ইমানখিনি আজি আগলৈ আৰু বোকা আছে এনেকৈ সেই গোটেই ৰাস্তাতে প্ৰায় এনেকুৱা স্কুলীয়া ল'ৰা ছোৱালী আহোঁতে যাওঁতে বিৰাট কষ্ট হয় মানুহ চলাইতো যাব নোৱাৰে ঠেলিয়ে যাবলগীয়া হয় গতিকে এইখিনি আমি সকলোকে এইটোৱে আহ্বান কৰিছোঁ যে ৰাস্তাটো সোনকালে ঠিক কৰি দিব লাগে আৰু তেখেতে মাতি পেলোৱা আজি অতদিন হ'ল কিন্তু ৰাস্তা বহুত দিন শুকান শুকানে পৰি থাকিলে তথাপিতো তেওঁ কাম নকৰিলে তেওঁ লেহেমীয়া গতি কৰিছে কোনে এই ৰাস্তাটো আজি এনেকুৱা হ'বলৈ ধৰিছে হয় ধন্যবাদ জনাইছোঁ এয়া এয়া অঞ্চলবাসীৰ ৰাইজ আৰু দুৰ্ভোগ ভুগিব লগা হৈছে ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলকে ধৰি বিভিন্নজনে আচলতে ইয়াত দুৰ্ভোগ ভুগিব লগা হৈছে আৰু এনেদৰে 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 দেখা গৈছে এনেদৰে দেখা গৈছে যে এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি আছে কিছু সময় আমাৰ আমি বাতৰি কৰি থকা সময়তে তেখেত ইয়াত আচলতে ৰাস্তাটোত আহি থাকোঁতে পৰিছে কি ক'ব এই ৰাস্তাটোৱে জীয়াতো ভুগাইছে ঠিকাদাৰ ফেব্ৰুৱাৰীতে ৰাস্তাটো কাম ল'লে কিন্তু তেওঁ নেগলিজেঞ্চৰ কাৰণে আমাৰ ৰাস্তাত অৱস্থা এনেকুৱা হৈ আছে মুখ্যমন্ত্ৰীগৰাকীক কোৱা হয় সেইগৰাকী মুখ্যমন্ত্ৰীৰ হাততে আছে এই লোক নিৰ্মাণ বিভাগটো আছে সেইগৰাকীক আপুনি ইমান এতিয়া কাম পিছ পৰি গৈছে গতিকে ঠিকাদাৰ যিবিলাকক দিছে আমি মুখ্যমন্ত্ৰীক এটা দক্ষ বুলি ক'ব নোৱাৰোঁ যিহেতুকে ঠিকাদাৰ অৱহেলাৰ কাৰণে আজি ৰাইজে জীয়াতো ভুগিছে তেওঁ এদিন কাম কৰে দহদিন কাম নকৰে এনেকুৱা পেলাই ডেকা বিদ্যুৎ হয় এই আছিল এই আছিল আচলতে এই গাঁওবাসীৰ খুব মই পুনৰ কৈছোঁ যে এইখন এইটো এটা সংযোগী সাতত্ৰিশ ৰাষ্ট্ৰীয় ঘাইপথৰ সংযোগী একমাত্ৰ ৰূপত প্ৰায় চাৰি পাঁচখন গাঁৱৰ ৰাইজ এইটো ৰাস্তাই অহা যোৱা কৰিব লগা হয় অসুখীয়া যেতিয়া ৰোগী ৰোগীসকলক নিবৰ বাবে আচলতে জীয়াতো ভুগিব লগা মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ